আমাৰ সোণোৱাল গাঁৱত পাত নুনি পলু মানে কাটিছিলে, নুনি পলু কটাত মানে কেইজনমানে আনি খোৱাত মানে এইটো ৰাতি বমি হৈছে খুব, তাৰপৰা হেৰি মূৰ ঘূৰাই নিচা নিচা লাগে। এতিয়া তিনিআলিত আছে দুজন, দুনুমা ইয়াত আছে চাৰিজন, তিনিচুকীয়াতো এজন গৈছে, গৈছে ৰবগুৰি গৈছে এজন। পলুটো গাঁৱৰে কাটিছিলে ক'ত, নুনি পলু, নুনি পলু কটা নহয় এতিয়ালৈকে কেইজন, তেৰজনমান হৈ পায়, তেৰজনমান হোৱা নাই এতিয়ালৈকে। বমিটো হয়ে মূৰ ঘূৰাই সিমানে, পলুটোতো কিবা আছিলে নে দামত কিবা আছিলে সেইটোৱে নাজানো ভালকৈ। আমাৰ সোণোৱাল গাঁৱত পাত নুনি পলু মানে কাটিছিলে, নুনি পলু কটাত মানে কেইজনমানে আনি খোৱাত মানে এইটো ৰাতি বমি হৈছে খুব, তাৰপৰা হেৰি মূৰ ঘূৰাই নিচা নিচা লাগে। এতিয়া তিনিআলিত আছে দুজন, দুনুমা ইয়াত আছে চাৰিজন, তিনিচুকীয়াতো এজন গৈছে, গৈছে ৰবগুৰি গৈছে এজন। পলুটো গাঁৱৰে কাটিছিলে ক'ত, নুনি পলু, নুনি পলু কটা নহয় এতিয়ালৈকে কেইজন, তেৰজনমান হৈ পায়, তেৰজনমান হোৱা নাই এতিয়ালৈকে। বমিটো হয়ে মূৰ ঘূৰাই সিমানে, পলুটোতো কিবা আছিলে নে দামত কিবা আছিলে সেইটোৱে নাজানো ভালকৈ। আমাৰ সোণোৱাল গাঁৱত পাত নুনি পলু মানে কাটিছিলে, নুনি পলু কটাত মানে কেইজনমানে আনি খোৱাত মানে এইটো ৰাতি বমি হৈছে খুব, তাৰপৰা হেৰি মূৰ ঘূৰাই নিচা নিচা লাগে। এতিয়া তিনিআলিত আছে দুজন, দুনুমা ইয়াত আছে চাৰিজন, তিনিচুকীয়াতো এজন গৈছে, গৈছে ৰবগুৰি গৈছে এজন। পলুটো গাঁৱৰে কাটিছিলে ক'ত, নুনি পলু, নুনি পলু কটা নহয় এতিয়ালৈকে কেইজন, তেৰজনমান হৈ পায়, তেৰজনমান হোৱা নাই এতিয়ালৈকে। বমিটো হয়ে মূৰ ঘূৰাই সিমানে, পলুটোতো কিবা আছিলে নে দামত কিবা আছিলে সেইটোৱে নাজানো ভালকৈ।